আহিছো তোমালোকে বহুত ৰিকুৱেষ্ট কৰিছিলা লাইভ আহিবলৈ তেন্তে আজি অলপ কথা পাতিম তোমালোকে যদি মোক দেখা পাইছা ভালকৈ তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰিবা ভালকৈ দেখা পাইছানে কোনো জইন হোৱা নাই এতিয়ালৈকে যদি কোনোবাই দেখা পাইছা মোক তেন্তে কমেণ্ট কৰিবা হাই ছাৰ কপিলদেৱ গেমিং হাই ছাৰ হাই ছাৰ কৈছে ন হাই ছাৰ কৈছে অঁ হেল্ল' কপিলদেৱ লগৰখিনিক কৈ দিয়া লাই বাঢ়িছোঁ বুলি কেঞ্চেল হ'ব লাগে কৈছে এক্সাম কেঞ্চেল হ'ব লাগে মই ক'ম তাৰ ওপৰত কথা পাতিম কিয় কেঞ্চেল হ'ব লাগে ছাৰ হাই ছাৰ ভালে আছেনে আপুনি ভাল নিকো তোমাৰ ভালনে ভালকৈ দেখা পাইছা ক্লিয়াৰকৈ মোৰ চাউণ্ডটো শুনিছা নাই তোমালোকে ছাউণ্ডটো শুনা পাইছেনে কমেণ্ট কৰা সাতজনে চাই আছে মাত্ৰ এটা লাইক গোটেইকেইজনে লাইক কৰা তেতিয়া ভাল লাগিব ছাৰ এক্সাম কেঞ্চেল হ'ব লাগে চব ঠিক আছে ছাৰ অ'কে ঠিক আছে মই কৈছোঁ শুনা এতিয়া এক্সাম কেঞ্চেল হ'ব লাগে বহুতে ভিডিঅ' বনাইছে এক্সাম কেনচেল হ'ব লাগে কিয় কেঞ্চেল হ'ব লাগে যদি আমি সোধো ৰিজনটো যদি সুধোঁ যে কাৰণটো কিয় কেঞ্চেল হ'ব লাগে তেতিয়াহ'লে কাৰো হাতত কাৰণটো নাই কিয় কেঞ্চেল হ'ব লাগে হয়নে তেতিয়া চোৱা এতিয়া চৰকাৰখনে ডিচিশ্যন লৈছে যে তেওঁলোকে কৈছে যে এক্সাম পাতিমেই তেওঁলোকে কিয় ক'ব পাৰিছে এক্সাম পাতিমেই বুলি অকলটো শিক্ষামন্ত্ৰীয়ে ডিচিশ্যন লোৱা নাই অকল মুখ্যমন্ত্ৰীয়ে ডিচিশ্যন লোৱা নাই এই শিক্ষা বৰ্ডত বহুত ডাঙৰ ডাঙৰ পঢ়া শুনা মানুহ এ পি এছ চি পাছ কৰা আই পি এছ ইউ পি এছ চি সেইবোৰ বহি আছে তেওঁলোকে এটা ডিচিশ্যন দিছে যে পৰীক্ষা পাতিব পৰা হ'ব বুলি সেইকাৰণেতো চৰকাৰে পাতিম বুলি কৈছে এতিয়া মোৰ নিচিনা ইউটিউবাৰ হওক বা বেলেগ ইউটিউবাৰখিনি আৰু চিঞৰি থাকিও লাভ নাই পৰীক্ষা নহ'ব বুলি তেওঁলোকে চৰকাৰক যিটো সিদ্ধান্ত দিব সেই সিদ্ধান্তটোহে চৰকাৰে মানি ল'ব এতিয়া চোৱা তোমালোকে বহুতে কৈছে যে ছেবা এক্সাম কেঞ্চেল হ'ল ছেবা এইচ এছ এল চি এক্সাম কেঞ্চেল হ'ল আমাৰ অসমৰ এইচ এছ এল চি এক্সামো কেনচেল কৰিব লাগে এতিয়া ছেবাৰ লগত অসম নিমিলে কেলৈ নিমিলে চোৱা ছেবা এতিয়া মুম্বাইতো ষ্টুডেণ্ট আছে অসমতো ষ্টুডেণ্ট আছে মহাৰাষ্ট্ৰটো আছে বা তোমাৰ দেলহিতো আছে বা অল অভাৰ ইণ্ডিয়াত ছেবাৰ ষ্টুডেণ্ট আছে কিন্তু অসমৰ ষ্টুডেণ্টখিনি অকল অসমতহে আছে আৰু কি হেৰি ছেবাৰ নহয় ছেবাৰ ষ্টুডেণ্টখিনি অকল অসমত আছে কিন্তু চিবিএছ ষ্টুডেণ্টখিনি গোটেই অল অভাৰ ইণ্ডিয়াত আছে যদি আজি অসমত পৰিস্থিতি ভাল হ'লেও দেলহিত হয়তো পৰিস্থিতি বেয়া হ'ব পাৰে গতিকে চিবিএছই এক্সাম পাতিব নোৱাৰে কাৰণ গোটেই দেশখনত একেলগে পৰিস্থিতি ভাল নহয় কিন্তু অসমত পৰিস্থিতি ভাল হ'লে অসমৰ এক্সামটো পাতিব পৰা হ'ব গতিকে সেইকাৰণে এইচ এছ এল চি ছেবাৰ লগত কোনোপধ্যে নিমিলে আৰু বহুত ইউটিউবাৰে তেওঁলোকৰ কিনো কৰি আছে অকল ভিউজ পাবৰ কাৰণে এইচ এছ এল চি কে কেঞ্চেল হ'ব লাগে কেঞ্চেল হ'ব লাগে ভিডিঅ' বনাই আছে মই যদি তেনেকৈ ভিডিঅ' বনালোহেঁতেন মই বহুত ভিউজ পালোহেঁতেন কিন্তু মই এনেই ল'ৰাখিনি মনটো ভাঙি দিব বিচৰা নাই ল'ৰা ছোৱালীখিনি কাৰণ অকল ভিউজৰ পিছত দৌৰিলে নহ'ব ন যিখিনিয়ে ভিডিঅ' বনাই আছে এইচ এছ এল জি এক্সাম কেঞ্চেল হ'ব লাগে সেইখিনি টিচাৰো নহয় নেকি মোৰ তাত এনেই ভিডিঅ' বনাই আছে যদি তোমালোকে মোৰ কথাখিনি বুজি পাইছা লাইক এটা কৰি দিবা চবে এ চোৱা পৰীক্ষা কেনেকৈ পাতিব পৰা হ'ব মই সেইটোৰ ওপৰত কওঁ মইও বহুত টুইট কৰিছোঁ ৰণেশ ৰণোজ পেগু ডাঙৰীয়াক টুইট কৰিছোঁ বা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো টুইট কৰিছোঁ তেনেকৈ আমি যদি কথাখিনি তেওঁলোকক ক'ব পাৰোঁ যে ছাৰ এনেকৈ পৰীক্ষা পাতিব পাৰে কিন্তু পৰীক্ষা কেনচেল কৰক বুলি ক'লেতো নহ'ব ন মই কৈছোঁ যে যি যদি পৰীক্ষা পাতে চৰকাৰে যদি পৰীক্ষা পাতিম বুলি সিদ্ধান্ত লয় তেন্তে যিখিনি ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টখিনিক ভেকচিনৰ ব্যৱস্থাটো কৰিব পাৰে চৰকাৰে এটা সুন্দৰকৈ ভেকচিন দি পেলাই পৰীক্ষা পাতিব পাৰে এতিয়া চাবা দেই পৰীক্ষা নপতাকৈ কেলে চৰকাৰে দি পাছ কৰাই দিয়ে তোমালোকক যদি মই কাইলৈ এনেই এখন মাৰ্কশ্বিট দি দিয়ে চৰকাৰে তেন্তে সেই মাৰ্কশ্বিটখনৰ ভেল্যু কিমান হ'ব কাইলৈ তোমালোকে যদি চবকে যদি কৈ দিয়া যে চোকা লোৱা হওক গেধা লোৱা হওক মতলব নাই চবকে ছিক্সটি পাৰ্চেণ্টেজ দি পেলাই পাছ কৰাই দিব চৰকাৰে তোমালোকে মানি ল'বা হয়তো কিছুমানে মানি ল'ব কিন্তু তাৰে কিছুমানে বহুতে বিৰোধ কৰিব আকৌ চৰকাৰে আকৌ এক্সাম পাতিব লাগিব যিখিনিয়ে বিৰোধ কৰিছে গতিকে বুজি পাইছা কথাটো তাৰখনি এটা ইন' ইমান টানকৈ একজামটো নাপাতে একজাম এটা পাতি থৈ দিয়া ভাল চৰকাৰক যাতে কোনো আঙুলি উঠাব নোৱাৰে চৰকাৰে সেইটো চিন্তা কৰিছে কাৰণ কাইলৈ চবকেতো সমান পাৰ্চেণ্টেজ দি পাছ কৰাই দিব নোৱাৰে আৰু পৰীক্ষা নিদিয়াকৈ এখন ভাল পাৰ্চেণ্টেজ পাই যিমান তোমালোকে পাছ কৰি গৈ যা তেতিয়াহ'লে তোমালোকৰ কিবা ভেল্যু থাকিব জানো চাৰ্টিফিকেটখনত আজি মই ভালকৈ পাছ কৰি আহিছোঁ মোক সেইকাৰণে লোকে পঢ়াবলৈ মাতিছে বা মই পঢ়ুৱাইছোঁ মই তোমালোকক কিবা এটা কথা কৈছোঁ তোমালোকে শুনিছা গুৰুত্ব দি কাৰণ মই নিজে কষ্ট কৰি পাছ হৈ পাছ কৰি আহিছোঁ কিন্তু কাইলৈ তোমালোকক যদি এনে ওপৰতে পাছ কৰাই দিয়ে তোমালোকে সেই চাৰ্টিফিকেটখনৰ কিবা ভেলু আছে জানো কাইলৈ তোমালোকক ক'ৰবাত টি টিউচন এটা কৰিবলৈ হওক বা কোনোবা পঢ়াবলৈ মাতিব জানো নাবাদে ন গতিকে সেইটো কাৰণে চৰকাৰে এনেই পাছ কৰাই দিব বিচৰা নাই মানে আৰু চাকৰিৰ ক্ষেত্ৰতো কাইলৈ যদি কয় যে হাই ছেকেণ্ড মেট্ৰিকৰ লেভেলৰ যদি এটা প'ষ্ট ওলায় মেট্ৰিকত পোৱা পাৰ্চেণ্টেজৰ ওপৰত ভিত্তি কৰি যদি চাকৰি দিব বিচাৰে তেন্তে তোমালোকৰ সেইখন চাৰ্টিফিকেটৰ হয়তো ভেল্যু নাথাকিবও পাৰে সেইটো সময়ত কাৰণ তোমালোকে পৰীক্ষাৰ্থী পাছ কৰাই নাই তোমালোকৰ এনে ওপৰতে এটা চাৰ্টিফিকেটখন এনে ওপৰত দিয়াৰ কথাই হৈছে হয়নে গতিকে বাকী ইমান ইউটিউবাৰখিনিয়ে চেৱাৰ কৰি আছে এনেই ভিডিঅ' বনাই আছে ভিউজ পাবৰ কাৰণে সেইটো ভাল দেখা নাই মানে ভাল লগা নাই কাৰণ কোনোবা এটা ষ্টুডেণ্টে পঢ়িবলৈ আহিব তেওঁ পৰীক্ষাটো হোৱাটো প্ৰায় চিয়'ৰ মই প্ৰথম পাই কৈ আছো মই তোমাক কৈ আছো এজনে কৈছে যে এইচ এছ এল চি চাৰ্টিফিকেট কামত নাহে ঠিক আছে বাৰু কামত নাহে কিন্তু এনে পোৱা যে একেবাৰে ভেলু নাইকিয়া হৈ যাব হয় বাৰু এইচ এছ এল চি চাৰ্টিফিকেটৰ ইমান ভেলু নাই কিন্তু হাই ছেকেণ্ডেৰীখনতো ভেলু আছে হাই ছেকেণ্ডেৰী এক্সামটো কেঞ্চেল কৰিব নোৱাৰে হাই ছেকেণ্ডাৰী এক্সাম কোনো পদ্ধয়ে কেনচেল কৰিব নোৱাৰে কাৰণ হাই ছেকেণ্ডাৰী চাৰ্টিফিকেটত বহুত ভেলু আছে আৰু এইচ এছ এল চি এতিয়া চোৱা চাৰ্টিফিকেটখনৰ ভেলু নাই বাৰু ঠিকে আছে কিন্তু কাইলৈ তোমালোকে এছ এছ এল চি পাছ কৰি বেলেগততো পঢ়িবলৈ যাবা বেলেগ কলেজ এখনত পঢ়িবলৈ গ'লে আকৌ এণ্ট্ৰেন্স এক্সাম দিব লাগিব কথা একেটাই হ'ব তাৰ খালি মেট্ৰিকটো পাতি পাতি দিয়া ভাল মেট্ৰিকটো পাতি তাৰ ওপৰত ভিত্তি যোন বা ভাল নম্বৰ পাইছে তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকক এডমিশ্যন দি দিয়া ভাল কিন্তু মেট্ৰিক যদি নাপাতে কাইলৈ আকৌ প্ৰত্যেকখন কলেজে ব্যক্তিগতভাৱে এণ্ট্ৰেন্স এক্সাম পাতিব লাগিব গতিকে সেইখিনি কৰিবলৈ হ'লে কৰোণাৰ সময়ত বেছিহে বেয়া হ'ব গম পাইছে গতিকে ইমান চিন্তা কৰিব নালাগে তোমালোকৰ কাৰণে ভালহে মই ভাবোঁ ষ্টুডেণ্টখিনিৰ কাৰণে এবাৰ সুযোগটো ভালে কাৰণ ইমান ষ্ট্ৰিক্ট নকয় গতিকে তোমালোকে অকণমান কষ্ট কৰি বহুত ভাল নহ'ব পাব পাৰিবা আৰু তিনিখন চাবজেক্ট মোৰ মতে যিমানটো মই জানো তিনিখন চাবজেক্টৰে হ'ব লাগে একজাম গতিকে তিনিখন চাবজেক্ট খালী কেনেকুৱা তিনিখন চাবজেক্ট ল'বা মই সেইটোৰ ওপৰতো ভিডিঅ' বনাই দিম গতিকে তোমালোকে ইমান হেৰি নহয় আৰু মইতো দিম ন কমনখিনি পাচি আৰু তোমালোকৰ বাকী ইমান এটা ধুনীয়া সুযোগ পাইছা ভাল ভাল পাৰ্চেণ্টেজ উঠাব পাৰিবা গতিকে তোমালোকে ভালে পাব লাগে এনেই তোমালোকক কিছুমানে ডিমটিভেট কৰি আছে যে পৰীক্ষা দিব নালাগে আমুক তামুক তেনেকুৱা কোনো কথা নাই হ'লে তিনিটা ছাবজেক্টেই হ'ব লাগে মোৰ মতে গোটেইখিনি ছাবজেক্ট পাতিব নোৱাৰে বা ইমানখিনি সম্ভৱ নহয় গোটেইখিনি চাবজেক্ট পতাটো গতিকে তিনিটা ছাবজেক্টে মোৰ হোৱাটো তিনিটা ছাবজেক্টে হোৱাটো বিচাৰোঁ বাকী কিবা সুধিবলগীয়া গ্ৰুপত কৈ অহা হেন হয়তো মানুহে বাচি ল'ম নিজে বাচি ল'বলৈ দিব নিজে বাচি ল'ব লাগিব হয় মই ক'ম কেনেকুৱা ধৰণৰ বাচিব লাগে কি বাচিলে লাভ হ'ব এনেকুৱাকে বাচিব লাগিব যে অপশ্যনটো কাইলৈ চাইন্সত যাওঁ বুলিলে সোধা থাকিব লাগিব আৰ্টছত যাওঁ বুলিলে খোলা থাকিব লাগিব আৰু কমাৰ্চত যাওঁ বুলিলে খোলা থাকিব লাগিব কুৱেশ্যন আছে নেকি সুধিবলৈ তোমালোকক সুধিব পাৰা মই ইমান ভাল ষ্টুডেণ্ট ন ষ্টুডেণ্ট ভাল বেয়া লোৱাৰ কোনো কথা নাই কোনো ভাল হৈ মানে জন্ম হওঁতে কোনো ভাল হৈ নাহে পিছত পঢ়িহে ভাল হয় তুমি ভাল হ'ব পাৰিবা যদি পঢ়া হয় নে নিজে পঢ়িলে নিজে কষ্ট কৰিলে চব ভাল হয় কোনোতো জন্ম হওঁতে ভাল হৈ নাহে ন এটা চাবজেক্ট কমন কৈ দিব এটা চাবজেক্ট কমন কৰি দিব নেকি ছাৰ বাকী দুটা নিজে বাছি ল'ব পাৰে এটা চাবজেক্ট ছাৰ মই ক'ম তোমালোকক তোমালোকে চাইন্স মেথছ প্লাছ চ'চিয়েল লৈ ল'ব পাৰা তেতিয়া লাভ হ'ব তেতিয়া তোমালোকৰ তোমালোক চাইন্স ষ্ট্ৰীমত যাব পাৰিবা মেথছ আছে মেথছলৈ তোমালোক যাব পাৰিবা মানে কমাৰ্চতো যাব পাৰিবা মেথছ আছে আৰু চ'চিয়েল চাইন্স ছ'চিয়েল চাইন্সৰ কাৰণে তোমালোক আৰ্টছত যাব পাৰিবা য'তে ভাল লাগে তাতে যাব পাৰিবা তোমালোক সুধিবলগীয়া ভিডিঅ'ত লাইক কৰা নাই নেকি বহুতে মাত্ৰ ছটা লাইক হৈছে মই মেথ নলওঁ যদি মেথছটো প্ৰব্লেম আছে তুমি বেলেগ চাবজেক্ট ল'ব পাৰিবা একো প্ৰব্লেম নাই ছাৰ মোৰ এডমিট কাৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ড মোৰ লগত আছে মেথছ মোৰ তামা লাগে ভাল নালাগে তোমাৰ যোনটো চাবজেক্ট ভাল লাগে সেইটো পঢ়া আৰু সেইটো আগবাঢ়ি যাব পাৰিব মেথছ এণ্ড ছচিয়েল চাইন্স ভাল লাগে বাট চাইন্স অলপ টান পাওঁ হ'ব ছাইন্সৰ মই ভিডিঅ'খিনি দি থোৱা আছে মই যিখিনি কমন দিছো মইতো চিয়ৰ যে সেইখিনিৰ পৰাই আহিব তোমালোকে বেলেগ ভিডিঅ' চাবই নাই মোৰ ভিডিঅ'খিনি চালে মই হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ তাৰপৰাই আহিব গতিকে ইমান টেনচনেই ল'ব নালাগে মেথ ছাইন্সৰ কাৰণে মই ইংলিছৰ ইংলিছ এম আই এল এণ্ড ছ'চিয়েল চাইন্স ল'ম ঠিক আছে ভালেই হ'ব একো প্ৰব্লেম নাই তোমাৰ সুবিধা হ'ব পিছলৈ ইংলিছ মাই ফেভৰেট ছাবজেক্ট ইংলিছ ভালেই হৈছে ইংলিছ জানিব লাগে ছাৰ মই একজামৰ বাবে ৰেডি হৈ আছোঁ গুড ভেৰী গুড তোমালোকে পঢ়ি থকা মোৰতে পৰীক্ষা পাতে নাপাতে এইটো চৰকাৰৰ ওপৰত ডিপেণ্ড কৰিব সেইখিনি দৰকাৰ নাই আমাক পঢ়ি থাকিব লাগে মুঠতে আমাৰ কাম আছে পঢ়া কাম গতিকে আমাৰ ধৰ্মটো হৈছে এতিয়া পঢ়ি থকা গতিকে আমি নিজৰ ধৰ্মটো কৰি থাকিব লাগিব মেথছ নল'লে কমাৰ্চ ল'ব নোৱাৰিম নেকি তেনেকুৱা কোৱা নাই এতিয়ালৈকে নটিফিকেশ্যন তেনেকুৱা কোনো অহা নাই কিন্তু তুমি যদি কমাৰ্চত পঢ়িব বিচাৰিছা তেন্তে তুমি মেথছৰ ওপৰত ইণ্টাৰেষ্টেড হ'বই লাগিব তুমি মেথছক এৰি পেলাই কমাৰ্চলৈ আশা কৰিব নোৱাৰিবা মানে গতিকে মই কৈছোঁ যে তোমালোকৰ যদি কমাৰ্চত পঢ়িবলৈ যাৰ মন আছে সি মেথছটো ল'বা পঢ়িবলৈ আৰম্ভ কৰিবা ল'ৰাবোৰ কি হৈছে বহুতে মোক কমেণ্ট কৰিছে মোৰ হওক বা ভাল ভাল বিভিন্ন টিচাৰ আছে যি ভিডিঅ' বনাই আছে তেওঁলোকৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰিব তাত কোনোবা এজন ইউটিউবাৰে ভিডিঅ' এটা বনাই থৈছে এইচ এছ এল চি এক্সাম কেনচেল কৰিব লাগে বা এছ এছ এল চি এক্সাম কেনচেল হ'ল ল'ৰাটোৱে সেই ভাল টিচাৰজনৰ ভিডিঅ'টো চাবলৈ পাহৰি পেলাই সিটো ভিডিঅ' চাই তাৰপৰা ডিমটিভেট হৈ যায় নিজে পঢ়িবলৈ মন নকৰে আকৌ বেলেগ ভিডিঅ' চাবলৈ আৰম্ভ কৰে গতিকে সেই ইউটিউবাৰখিনিয়ে কি কৰিছে তোমালোকক ডিমটিভেট কৰি আছে পঢ়াৰ পৰা গতিকে তোমালোকৰ কামটো হৈছে পঢ়া তোমালোকক তেওঁলোকে ক'বহে লাগিছিলে যে এতিয়া পঢ়ি থকা বা একজাম চৰকাৰৰ ওপৰত ডিপেণ্ড কৰিব আজি মই চিঞৰি থাকিলে চৰকাৰে ডিচিশ্যন সলনি কৰিব নি নকৰে নহয় চৰকাৰৰ ওচৰত বহুত ভাল ভাল মানুহ আছে এ পি এছ চি পাছ কৰা মানুহ আছে যিসকলে বহুত কষ্ট কৰি পঢ়ি আহি এই চৰকাৰক কিবা এটা সিদ্ধান্ত ল'বলৈ মানে চৰকাৰক কৈ দিয়ে যে আপোনালোকে এইটো কাম কৰিলে ভাল হ'ব গতিকে তেওঁলোকেতো কিবা এটা ভাল চিন্তা কৰিছে ন আৰু চৰকাৰতো কোনো নিজৰ কথা নাই যে চৰকাৰে মই এক্সাম পাতিলে মোৰ কিবা পইচা পাম বা লাভ হ'ব তেনেকুৱাতো কোনো কথা নাই চৰকাৰে ইমানকেইটা লাগি আছে এক্সাম পতাৰ পিছত এইটো কাৰণে লাগি আছে যাতে অসমৰ যিখিনি ল'ৰা ছোৱালীয়ে দুহেজাৰ একৈছ চনত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ ভৱিষ্যতটো বেয়া নহয় যাতে তেওঁলোকে যাতে অন্য স্কুল অন্য অসমৰ বাহিৰৰ ৰাজ্যবোৰৰ লগত একেলগে ফেৰ মাৰি যাব পাৰে সেইটো কাৰণেতো হৈ আছে ন গতিকে তেওঁলোকৰ ব্যক্তিগতভাৱে কোনো লাভ লোকচান নাই গতিকে ইমান তোমালোকক যেতিয়া কৈ আছে যে এক্সাম হ'ব এক্সাম হ'ব তেতিয়াহ'লে জানিব লাগে যে তোমালোকৰ ভালৰ কাৰণে কৈ আছে আৰু মই ভাবোঁ কোনো এজন টিচাৰে কোৱা নাই যে এক্সাম কেঞ্চেল কৰিব লাগে কাৰণ চবেই গম পায় যে একজাম কেঞ্চেল কৰিলে হয়তো ক'ৰবাত ন ক'ৰবাত প্ৰব্লেমহে হ'ব যদি একজাম দিব পাৰে তেতিয়াহ'লে ল'ৰা ছোৱালীখিনিৰ কাৰণে ভাল হ'ব ছাৰ তিনিটা চাবজেক্টৰ পৰীক্ষা হ'ব নেকি হয় তিনিটা ছাবজেক্টৰ হ'ব বুলি মই আশা ৰাখিছোঁ এতিয়ালৈকে পুৱা তিনিটা চাবজেক্টৰ কথা কৈছে ছাৰ পঢ়া ৰুম নাই পঢ়া ৰুম মানে নিৰ্দিষ্ট জেগা নালাগে এতিয়া পঢ়া ৰুম কিছুমানৰ বহুত ভাল ভাল টেবুল আছে কিন্তু টেবুলত পঢ়ি মুখস্থ নহয় মোৰে মোৰ নিজৰ টেবুল আছে কিন্তু মই টেবুলত নপঢ়ো মই এনেই য'ত ত'ত ঘূৰি ফুৰি পঢ়ি থাকোঁ কিতাপখন হাতত লওঁ এনেই ঘূৰি ফুৰোতেও মই পঢ়ি থাকোঁ থিয় হৈ পঢ়ি পঢ়ি থিয় হৈ ঘূৰি ফুৰি গতিকে নিৰ্দিষ্ট এডোখৰ জেগাতহে যে মোক খষ্টাৰ কোনো কথা নাই গতিকে তোমাৰ য'তে সুবিধা হয় তাতে পঢ়িব পাৰা খালি বিশ্বনাথ নপঢ়িবা বিশ্বনাথ পঢ়িলে টোপনি ধৰিব অবিনাশ কলিতা হাই ছাৰ হাই হেল্ল' স্বামী দা ফাইনেল লিষ্টখন এটা দিব লাগে এক্সামৰ কাৰণে ফাইনেল লিষ্টখন আহিব সোনকালে আশা কৰিছোঁ আহিব আৰু কিবা সুধিবলৈ আছে নেকি সুধিব পাৰা মই ক্লাছ ওৱানৰ পৰা আজিলৈকে বিশ্বনাথ পঢ়িলোঁ বাৰু ভালেই হৈছে দিয়া ৱানৰ পৰা আজিলৈকে বাৰু ভালে হৈছে ভালকৈ পঢ়া খালী আৰু কিবা বেলেগ কুৱেশ্যন মই এনেকৈ নহ'লে এটা কাম নকৰোঁ নি মই ডেইলি আহিম তোমালোকক যেনেকৈ এম চি কিউ কুৱেশ্যনখিনি থাকে এম চি কিউ কুৱেশ্যন সুধো নি নহয় তেনেকৈ লাইভ আহি তোমালোকক এম চি কিউ কুৱেশ্যন সুধিম তোমালোকে মোক ৰিপ্লাই কৰিবা এনচাৰ চাৰিটা অপশ্যন দিয়া থাকিব তাৰপিছত শুদ্ধ কোনটো এনচাৰ কৰিবা তেনেকৈ সুধি ভাল লাগিলহেঁতেন তোমালোকেও ভাল পালাহেঁতেন আৰু তোমালোকেও মোৰ ভিডিঅ' চাই চাই পঢ়া হৈ গ'লহেতেন তেনেকৈ ইণ্টাৰেষ্টিং হ'লহেঁতেন তেতিয়া তোমালোকৰ পঢ়াখিনি পটককৈ মনত থাকিলে ভিডিঅ' কৰিবা যিখিনি লাইক কৰা নাই কিবা সুধিবলৈ আছে নিক বুলি কৈছে ঠিক আছে মই এটা নিৰ্দিষ্ট টাইম এটা চাম সেই টাইমটোতে মই এম চি ইউ তোমালোকক সুধিম তোমালোকৰ পৰীক্ষাখনত প্ৰিপেৰেশ্যন হৈ থাকিব তেতিয়া তোমালোকে এম চি ইউখিনি আকৌ এক্সট্ৰাকৈ নাচালেও হ'ব মই সুধি থাকিলে হৈ যাব হ'ব ছাৰ য়েছ ছাৰ ছাপৰ্ট কৰিছা তেন্তে মই কৰিব লাগিব ইয়াৰ পিছত গ্ৰুপত কোন কোন আছে বাৰু মোৰ বাৰু গ্ৰুপত আমাৰ গ্ৰুপটোত কোন কোন আছা ছাৰ মই আছে নয়নমণি হেল্ল' এই কভিড কোনদিন ভাল হ'বনে ছাৰ এতিয়া চব কভিডৰ ওপৰত খুজিছে কভিড ভাল হ'বনে ছাৰ কভিড ভাল নহয় মোৰ মতে কভিড ভাইৰাছ থাকি যাব কিন্তু যেতিয়া আমি চব মানুহে পৃথিৱীৰ চব মানুহে ভেকচিন লৈ ল'ব তেতিয়া কেৱল কভিডে আমাক একো কৰিব নোৱাৰে আৰু এতিয়া বসন্ত ভাইৰাছ বা বসন্ত যিটো ৰোগ সেই ৰোগটোতো পৃথিৱীত এতিয়াও আছে কিন্তু কি হৈছে মানুহে তাৰ চিটা লৈছে মানে তাৰ চিটা লোৱাৰ কাৰণে এতিয়া বসন্ত ৰোগটো কি হৈছে মানুহৰ গাত হ'ব পৰা নাই কিন্তু আছে ন বস্তুটো ক'ভিডো তেনেকৈ থাকি যাব পৃথিৱীত যিমান দিনলৈকে পৃথিৱী থাকে সিমান দিনলৈকে ক'ভিড থাকি যাব কিন্তু কি হ'ব যেতিয়া চব মানুহে মানে তোমাৰ বেজী ল'ব তেতিয়া কি হ'ব ক'ভিডতে আক্ৰমণ কৰিব নোৱাৰে আৰু সৰু ল'ৰাটোৱে জন্ম হওঁতে তাক ভেকচিন দি দিয়া হ'ব তেতিয়া মানে সৰু ল'ৰাটো ডাঙৰ হ'লে তাক কভিডে আক্ৰমণ কৰিব নোৱাৰে যেনেকে আমাৰ শহে জন্ম হওঁতে বিভিন্ন ভেকচিন দিয়া নাই সৰু ল'ৰা এটাক তেনেকৈ ভেকচিন দি দিয়া হ'ব মই মানে একৈশৰ লাষ্টৰ মানে কভিড ঠিক হৈ যাব লাগে আশা কৰিছো মানে মই গোৱালপাৰাৰ পৰা ছাৰ মই কাৰ্বি আংলং বোকাজান হায়াৰ ছেকেণ্ডেৰী স্কুলত একজাম হ'ব মোৰ নাই ছাৰ ডেছক্ৰিপশ্যনত গ্ৰুপৰ লিংকটো দি দিব প্লিজ অ'কে দি দিম বাৰু মই মোৰ প্ৰত্যেকটো ভিডিঅ' তলতে মোক ডেছক্ৰিপশ্যন বক্সত দিয়ে দিওঁ ছাৰ মই গোৱালপাৰা হয় গোৱালপাৰা কপিল গোৱালপাৰা হয় আৰু কিবা সুধিবলৈ আছে তোমালোকে প্ৰশ্ন সুধিলে মই ক'বলৈ ভাল দে পৰীক্ষাৰ বত গম পালা আৰু এইটো সিদ্ধান্ত হ'ল যে মই সদায় এম চি কিউ পাতিম ঠিক আছে মই এম চি কিউ পাতিম বাকী আৰু কিবা সুধিব নোৱাৰি লাইভটো ইমানতে সামৰোঁ বাকী ভিডিঅ'টো লাগিল যদি তোমালোকে লাইক কৰি দিবা মই গ্ৰুপত নকলো মই গ্ৰুপত কৈ যদি আহিল হয়তো বহুত মেম্বাৰ আহিলে গ্ৰুপৰ পৰা কেইজনমানে আহিছে গতিকে মই গ্ৰুপত নোকোৱাকৈ গুচি আহিলোঁ লাইফ নেক্সট টাইম আহিলে গ্ৰুপত কৈ আহিম আৰু কেতিয়া মই এম চি কিউ ভিডিঅ' বনাম তোমালোকক মই কৈ ল'ম হা চাকৰি কৰি নাই হ'ব দিয়া মই এতিয়া টিচ টিচাৰে হয় বাৰু মই এতিয়া টিচাৰ হয় গতিকে ইমান চিন্তা কৰিব নালাগে মই যিখিনি কথা ক'ম তোমালোকক ভালেই হ'ব তোমালোকৰ লাভ হ'ব আৰু মই ইনে যাতে ভিডিঅ' বনাই নাথাকোঁ মই এতিয়া এনেকৈ অইন ইউটিউবৰ আগতে বহুত ভিডিঅ' বনাব পাৰিলোঁহেঁতেন গতিকে মই সেইখিনি এনেই ভিউজ পাবলৈ ভিডিঅ' বনাই নাথাকোঁ যিখিনি ভিডিঅ' পৰা তোমালোকৰ লাভ হ'ব মই তেনেকুৱা ভিডিঅ'হে বনাম ভাস্কৰ এণ্টাৰটেইনমেণ্ট হ'ব ছাৰ ভালনে ভাল ভাল তোমাৰ ভাল আপুনি কিমান পইচা পইচা ছাৰ পইচাৰ কাৰণে চিন্তা কৰি মই ভিডিঅ' বনালেহেঁতেন মই বেলেগ টপিকত ভিডিঅ' বনালোহেঁতেন মোৰতো ইমান ভিউজো নাহে হয় নাই গতিকে মোৰ পইচা মই নাপাওঁৱেই ইউটিউবৰ পৰা যদি মই ইউটিউবৰ পৰা পইচা আশা কৰিলোহেঁতেন মই বেলেগ ভিডিঅ' বনালোহেঁতেন বেলেগ টপিকৰ ওপৰত গতিকে মই তোমালোকৰ সুবিধা হোৱাকেহে পঢ়াই আছোঁ ঠিক আছে ভিডিঅ'টো চবে লাইক লাইক কৰি দিয়া ঠিক আছে হ'ব থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে নেক্সট মই আহিলে গ্ৰুপত কৈ লোৱা মই গ্ৰুপত যোনখিনি জইন হোৱা নাই জইন হৈ লোৱা বাকী মই ভাবোঁ তোমালোকৰ গম পালা যে পৰীক্ষা হোৱাটো প্ৰায় নিশ্চিত বাকী মই ন'টিফিকেশ্যন আহিলে মই কৈ দিম সোনকালে মই তোমালোকক ভিডিঅ' বনাই দিম ন'টিফিকেশ্যন অহাৰ লগে লগ গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা আৰু বাকী একো নটিফিকেশ্যন অহা নাই এতিয়ালৈকে সুধিছে এক্সাম হ'ব নাই একজামটো হোৱাটো হ'ব লাগে ছাৰ আপুনি বৰ ভাল মানুহ থেংক ইউ তাৰপৰা বাকী মই এম চি কিডিঅ' বনাম তেতিয়াহ'লে দেই ভাল লাগিব তেতিয়াহ'লে সদায় মই হয়তো এটা নিৰ্দিষ্ট টাইম লৈ ল'ম চবকে কৈ দিম চব আহিবা এম চি কো মই তেনেকৈ পঢ়াই থাকিম তেনেকৈ পঢ়িলেই হৈ যাব হ'ব আৰু বেলেগকৈ নপঢ়িলেও হ'ব এম চি কোমালোকে এম চি মানে চাৰিটা অপশ্যন দিয়া শুদ্ধটো বাচিব লাগে যে মই চেষ্টা কৰিম বেলেগ টিচাৰ চিনাকি আছে তেওঁলোকক মই বাচিমৰ্টেণ্ট খিনি তাৰপৰা নহ'লে মই লৈ আহিম তোমালোকৰ মানে ছাৰ আপোনাৰ মাৰ্কশ্বিট দেখাবিট দেখুৱাটো মই কথা এটা চাইছো দেই মাৰ্কশ্বিট মোৰ ভিতৰতে চাইছিলোঁ বহুতে মাৰ্কশ্বিট দেখুৱাই দেখুৱাই কৈছে একজাম কেঞ্চেল কৰিবলৈ মাৰ্কশ্বীট দেখুৱাৰ লগত এক্সাম কেনচেল কৰা কি কথাটো আছে বাৰু এক্সাম কেঞ্চেল কৰিবলৈ কোৱাটোৱে মই বুজি পোৱা নাই কেলৈ কেঞ্চেল কৰিবলৈ কৈছে ছাৰ আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ শিৱসাগৰ হয় শিৱসাগৰৰ পৰা কোনোবা আছে নেকি শিৱসাগৰৰ পৰা ল'ৰা খুব কম আছে দেই কিছুমান আছে মোক ফেচবুক বা ইনষ্টাগ্ৰামত মেছেজ কৰে তোমালোকে ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব পাৰা ফ'ল' কৰি ল'ব পাৰা তেতিয়া পৰীক্ষাৰ পিছতো তোমালোকে মোক লগত কথা পাতি থাকিব পাৰিবা দেখাব কৈছোঁ ঠিক আছে দেখাই দিম বাৰু মাৰ্কশ্বিট দেখাতো কি কথাটো আছে ছাৰ মই আছোঁ তোমাৰ ঘৰ ক'ত শিৱসাগৰ ঠিক আছে হ'ব বাৰু তেৰজনে চাই আছে বহুত বহুত ধন্যবাদ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে আৰু আশা কৰোঁ তোমালোকে মোক ছাপৰ্ট কৰিবা মোৰ কথাখিনি বুজি পালা বুলি আশা ৰাখিছোঁ বাকী ভালকৈ পঢ়ি থকা যি সুধিবলগীয়া আছে মোক কমেণ্ট কৰিবা তোমালোকক কমেণ্ট নকৰা মোক কমেণ্ট কৰিলে মই তোমালোকক যি টপিকৰ ওপৰতে কমেণ্ট কৰা ছাৰ এইটো ভিডিঅ' বুজি পোৱা নাই বা এইটো ক্লাছৰ এইটো ছাইন্সৰ এইটো বুজি পোৱা নাই মেথছৰ এইটো বুজি পোৱা নাই মই প্ৰত্যেকটোৰ ওপৰতে ভিডিঅ' বনাম তোমালোকক কমেণ্ট কৰা খালী তোমালোকক যেনেকৈ ছাপ'ৰ্ট লাগে মই তেনেকৈ ছাপৰ্ট কৰিম হ'ল তোমালোকক কমেণ্ট কৰা হয় ছাৰ ছাৰ এক্সামৰ পেপাৰ বেছি টান আহিব নেকি একদম ইজি আহিব এইবাৰ তোমালোকে টেনশ্যনেই ল'বলৈ নাই খালী প্ৰিপেৰেশ্যন কৰা ছায়েঞ্চ মেথছতো মই যিমানখিনি দিছোঁ তাৰ ভিতৰত আহিব লাগে মই আশা কৰিছোঁ গতিকে মোৰ ভিডিঅ'খিনি তোমালোক গোটেইখিনি কমপ্লিট চাবাই আৰু মিছ নকৰিবা হয় ছাৰ হেল্ল' বাপ্পা ছাৰ বাইদেউ ঠিক আছে বেছি দেৰি নকওঁ মোৰ ভিডিঅ' বনাবলৈ আছে ক্লাছ নাইনো আজিকালি দিবলৈ ধৰিছোঁ এতিয়া নাইনৰ ল'ৰা ছোৱালীখিনিও আহিবলৈ ধৰিলে তেওঁলোকেও ভিডিঅ' বনায় হোৱাটছআপ গ্ৰুপত তেওঁলোকেও গৈ থাকে ছাৰ ভিডিঅ' দিয়ক ভিডিঅ' দিয়ক গতিকে নাইনৰখিনিকো হ'ল আগতে অকল টেন আছিলে এতিয়া ক্লাছ নাইনো আকৌ লাহে লাহে নাইনৰ ল'ৰা ছোৱালীখিনিও আহিছে খালী তোমালোকে লগৰখিনিৰ লগত যিমান পোৱা শ্বেয়াৰ কৰা তোমালোকৰ লগত সৰুখিনি আছে যিখিনি ক্লাছ নাইনৰ ভাইটিহঁত বা ক্লাছ টেনত এবাৰ নতুনকৈ আহিছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰা যিমান পাৰা মই তেওঁলোককো সহায় কৰিম গতিকে তোমালোকে নাভাবিবা যে শ্বেয়াৰ কৰিলে কিবা হেৰি হ'ব প্ৰব্লেম হ'ব একো প্ৰব্লেম নহয় তোমালোকে যিমান পাৰা শ্বেয়াৰ কৰা হ'ল শিক্ষা যিমানে লোকক বিলাবা সিমানে নিজৰ শিক্ষাটো বাঢ়ি যাব জ্ঞান বাঢ়ি যায় বুলি কয় ন হ'ল ঠিক আছে হ'ব দিয়া থেংক ইউ